হেল্ল' গাইজ, আপোনালোক সকলোকে দুৰ্গা পূজাৰ বহুত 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 শুভেচ্ছা জনালোঁ। কেনে আছে আপোনালোক, খবৰ পাতিবোৰ কমেণ্টত জনাই দিব, আৰু দুৰ্গা পূজাত কোনে কি কি ল'লে কমেণ্টত জনাই দিব এবাৰ। যি আমি অলপ এনে ঘূৰি আহোঁ মালিগাঁও এৰিয়াত, আৰু পাণ্ডুৰ পিনি যাম বুলি ভাবিছোঁ। আজিতো ইমান মানুহ নহয়, আজি ইমান ভিৰ নহয়, আজি এনে কাষৰবোৰ ওলাই আহে চাবলৈ, চ' আমিও এনে অলপ ঘূৰি আহোঁ। চ' আপোনালোকে ভিডিঅ'টো চাই থাকিব, আপোনালোকক দেখুৱাম যিবোৰত আপোনাৰ মন্দিৰৰ আপোনাৰ মূৰ্তিৰ মুখবিলাক খুলিছে তাতে আমি এনে সোমাই আহিম। চ' আজিতো পূজা চূজা তেনেকুৱা একো নহয়, এনেই আমি মণ্ডপবিলাক চাই আহিম। চ' তেনেহ'লে আপোনালোকে ভিডিঅ'টো চাই থাকিব, আপোনালোকক দেখুৱাই আছোঁ মালিগাঁও আৰু আমাৰ পাণ্ডু এৰিয়াৰ কিছুমান পূজা মণ্ডপবোৰ। চ' আপোনালোকে ভিডিঅ'টো চাই থাকিব। তেনেহ'লে বোলক দেৰি নকৰোঁ, ড্ৰেছ পাতি পিন্ধি লওঁ, অলপ গা চা ফ্ৰেছ হৈ লওঁ, ড্ৰেছ পাতি পিন্ধি লওঁ, তাৰপিছত ওলাই যাওঁ। চ' আপোনালোকে ভিডিঅ'টো চাই থাকিব। এইটো হ'ল আপোনাৰ আমাৰ গুল পাৰ্কৰ মালিগাঁও এৰিয়াৰ গুল পাৰ্কৰ এইটো আপোনাৰ পূজা মণ্ডপটো বহুত ধুনীয়াকৈ বনাইছে, লাইটিং চাইটিংবিলাক। ইমান ডাঙৰ পূজা নহয় আৰু না, সৰুকৈ হয় ইয়াতে, তথাপিও ইয়াতে বহুত মানুহ হয়। গোটেই মালিগাঁও এৰিয়াত ঘূৰি আহি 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 ইয়াতে গোটেইখিনি মানুহ গোট খাই ইয়াতে জমা হয়। অহাকালি বহুত ভিৰ দেখা পাব, আজিতো ইমান ভিৰ দেখা নাপায়। আজিতো এনে কিছুমান কাষৰ কোৰ ওলাই আহে চাবলৈ। চাওক কিমান ধুনীয়াকৈ বনাইছে। আমি এইটো মণ্ডপতে পূজা কৰিব আহোঁ প্ৰত্যেক বছৰে, ইয়াতে ধূলি লৈ আহোঁ। চ' অহাকালি আহিম আমি ইয়াতে, আৰু মানডে আহিম, অহাকালি আহিম আৰু মানডেও আহিম। লটাৰী কিনে বোলে, চাওক পাওনা নাপাও নাজানো আৰু। লটাৰী আপোনাৰ 30 টকাকৈ পাণ্ডু কালীবাৰীত, কালীবাৰী পূজাৰ এইটো লটাৰী খেল। চ' ইয়াতে লটাৰী লৈ লওঁ আমি। আজিতো ইমান মানুহ নহয় আৰু না, আজি ষষ্ঠী, চ' আপোনাৰ অহাকালিৰ পৰাহে মানুহ হ'ব। গতিকে আজি আপোনাৰ এনেই চাবলৈ আহে কিছুমান কাপোৰবোৰ, আজি ইমান মানুহ নহয়। অহাকালি বহুত ভিৰ হ'ব ইয়াতে, আপোনাৰ ভৰি দিব জাগা নাথাকিব ইয়াত। আপোনাৰ এইটো আপোনাৰ ৰেষ্ট কেম্প কালীবাৰী, চ' ইয়াতে ধুনীয়াকৈ বনাইছে। ইয়াতে কেদাৰনাথৰ আপোনাৰ মন্দিৰটো বনাইছে আৰু ন, ইয়াতে ইয়াতে আপোনাৰ কেদাৰনাথ মন্দিৰটো বনাইছে ইয়াতে, ইয়াৰে পূজাৰ মণ্ডপটো এইটো চাই ল'ব, এইটো কেদাৰনাথ মন্দিৰ। আজি আপোনাৰ ধুনীয়াকৈ গাড়ী চাড়ী লৈ আহিব পাৰি এইখিনি, কিন্তু অহাকালিৰ পৰা আপুনি ইয়াতে গাড়ী লৈ আহিব নোৱাৰে, গাড়ীটো বাদ দিয়ক, খোজকাঢ়িও আহিব নোৱাৰে ভালকৈ, বহুত ভিৰ হয়। এইটো আপোনাৰ কেদাৰনাথ মন্দিৰ, ইয়াৰে আপোনাৰ মূৰ্তিৰ মুখ খুলিছে, কিন্তু বাকী আমি 3-4 জেগাত চাই আহিছোঁ ইয়াতে, তাৰমানে মুখ খোলা নাছিলে আৰু না মূৰ্তিটো, ইয়াতে খুলিছে, আপোনালোকক দেখুৱাই আছোঁ ভিতৰত গৈ পিনি। অহাকালি ইয়াতে ঘূৰি দিবৰ কাৰণে, ফটো তুলিবৰ কাৰণে আপোনাৰ জেগা নহা হ'ব ইয়াতে। মালিগাঁও এৰিয়া আৰু পাণ্ডু এৰিয়াত বহুতখিনি পূজা হয় আপোনাৰ, চাই ভাল লাগে। আপোনাৰ ইয়াতে কাষে কাষে পূজা থাকে, কিন্তু বেলেগ এৰিয়াবোৰত বহুত দূৰে দূৰে খোজকাঢ়ি যাব লাগে, বহুত কষ্ট হয়। এটা পূজা চাওঁতে আৰু এটা পূজা চাবলৈ বহুত দূৰ খোজকাঢ়ি যাব লাগে, কিন্তু ইয়াতে ইমান দূৰত দূৰত নাই, অলপ কাষে কাষে আছে, তাকে চাই ঘূৰি ভাল লাগে খোজকাঢ়ি হ'লেও। এইটো চাওক ইয়াৰে মূৰ্তিটো, ইয়াৰে মূৰ্তি আপোনাৰ মুখটো খুলি দিছে, ভিতৰত চাওক কিমান ধুনীয়াকৈ বজাই দিছে, দেখুৱাই আছোঁ এইটো। মূৰ্তিটো ইয়াত ওপৰত চাওক কি ধুনীয়াকৈ বজাই দিছে, এইটো যেন বৰফ। আপোনাৰ ৱালৰ এনেকৈ মহাদেৱৰ চিত্ৰ অংকন কৰি থৈ দিয়া আছে ধুনীয়াকৈ, আমাৰ মহাদেৱ ভোলানাথ, জয় ভোলানাথ। কেলাশ পৰ্বত